সকলো যোগ্য শ্ৰেষ্ঠ আৰু আপোনাৰ জ্যেষ্ঠজনক চিন্তা কৰিব পাৰি কুৰাণত আছে কুৰাণত আছে এঘাৰ কথা আল্লাহৰ বাহিৰে মানুহক চিজ্ডা কৰিব পাৰি চিজ্দা আল্লাহে যেতিয়া আদমক সৃষ্টি কৰিলে আদম আদমক যিটো যে আছিল তেতিয়া বনালে বনোৱাৰ পিছত গোটেই ফিৰিষ্টাবিলাকক মাতি আনি কৈছিলে আদমক চিজ্জা কৰ তহঁতি চবে মিলি পৃথিৱীৰ সৃষ্টি কৰাৰ সেই একদম সৃষ্টিৰ কাহিনী আদমক চিন্তা কৰিব কৈছে তাৰে পৰা বুজা গৈছে যে মানুহক চিন্তা কৰিব পাৰি কাৰণ আদম মানুহ আছিলে ইউচুফ অৱতাৰ ইউচুফক চিন্তা কৰিছে অৱতাৰ ইউচুফক চিন্তা কৰিলে অৱতাৰ অৱতাৰ য়াকুবে ইউচুফৰ পিতাৰ নাম আছিলে য়াকুব কানান নামৰ এটা আৰৱ আৰৱৰ জাগাৰ তেওঁলোক বাসিন্দা আছিলে ইউচুফ ইউচুফ জুলেখাই কথা শুনিছে নহয় ইউচুফ ইউচুফৰ পিতা আছিলে আপোনাৰ ইউচুফৰ পিতাই কানান নামৰ দেশৰ অঞ্চলৰ তেখেত বাসিন্দা আছিলে য়াকোব ইউচুফক তেখেতৰ পিতাই চিজা কৰিছিলে কুৰাণত আছে ইউচুফো মানুহ আছিলে আৰু আপোনাৰ মানুৰূপী মানুহৰ ৰূপতে যিবোৰ কথা এইবোৰ নকব জ্যেষ্ঠজনক চিন্তা কৰিব লাগে নিজৰ মা দেউতাক চিন্তা কৰিব লাগে কোনো প্ৰব্লেম নাই এতিয়া আপুনি কৰিব নিবিচাৰে সেইটো বেলেগ কথা কিন্তু জ্যেষ্ঠ যোগ্য়জনক সদায় চিন্তা কৰাটো কোনো বেয়া কাম নাই অতি পুণ্যৰ কাম এইটো কুৰাণ সন্মত এটা কথা কুৰাণ بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وأصحابه الغر الميامين ثم أما بعد خدماني تشرطة السلام عليكم ورحمة الله تعالى وبركاته برسامة فيديو clip لوغوة هايسل تاتاك نركه মুস্তাফা কামাল আজহাৰী ডাঙৰীয়াই কি মন্তব্য দিছে মুস্তাফা কামাল আজহাৰী ডাঙৰীয়াই কৈছে এইটো একেবাৰে ৰিচেণ্ট এটা তেখেতৰ লাইভ হয় তেখেতে তাত কৈছে যে জ্যেষ্ঠজনক চিজদা কৰিব পাৰি নিজৰ মাক বাপেকক নিজৰ শিক্ষকসকলক বা জ্যেষ্ঠজনক চাজা কৰিব পাৰি আৰু এইটো এটা কোৰান সন্মত কথা হয় অৰ্থাৎ কোৰানে ইজত দিছে আৰু তেখেতে ইমানতে শান্ত থকা নাই ইয়াৰ উপৰিঞ্চি তেখেতে কৈছে যে এইটো এটা পুণ্যৰ কাম হয় অৰ্থাৎ যদি জ্যেষ্ঠজনক কোনোবাই চাজা কৰে তেনেহ'লে নেকি পোৱা যাব মা আদ্লাহ আৰু তেখেতৰ দলিল হ'ল কোৰাহানৰ দুটা কাহিনী চৰাই বাকাৰ চৌত্ৰিছ নম্বৰ আয়াত আৰু চোৰাই ইউচুফৰ এশ নম্বৰ আয়াত এই দুটা আয়াতত দুটা কাহিনী বৰ্ণনা কৰা হৈছে প্ৰথমটো হাজৰাতে আদম আলিহালামৰ কাহিনী যে হজৰেতে আদম আলি ছলতামক ফৰিষ্টাসকলে সজ্দা কৰিছিলে আল্লাহৰ নিৰ্দেশ মৰ্মে আৰু চোৰাই ইউচুফত আছে যে হজৰেতে ইউচুফ আলিহি ছলাহতামক তেখেতৰ পৰিয়ালবৰ্গই তেখেতক সাজেদা কৰিছিল তো এই দুটা কাহিনীৰ পৰা তেখেতে ইস্তদলাল কৰিছে যে আমিও জ্যেষ্ঠজনক সাজেদা কৰিব পাৰোঁ আৰু এইটো কুৰাণ সন্মত এটা আমল হয় আৰু যিটো নেকি হয় মনত ৰাখিব কোনোবাই যদি ইবাদতৰ নিয়তেৰে কাৰোবাক চাজদা কৰে তেনেহ'লে এইটো শীৰ্ষ হ'ব এইটো কুফ্ৰ হয় আৰু যদি কোনোবাই তাজিমান অৰ্থাৎ কাৰোবাৰ সন্মানাৰ্থে নিজৰ যদি মূৰটো দোৱাই দিয়ে কাৰোবাৰ সন্মুখত চাজদা কৰে তেতিয়াহ'লে এইটো হাৰাম কটেই হয় হাৰাম হয় আৰু এই কথাষাৰৰ ওপৰত উন্মতৰ ইজমা আছে আৰু এতিয়া সমস্যাটো হ'ল যে মুস্তাফা কামাল আজাহাৰী ডাঙৰীয়াক এই মাছআলাটো যিমানেই কিতাপ নেদেখক কিয় আপুনি যদি ত্ৰিছখন বিশখন ত্ৰিছখন কিতাপো তেখেতক হাৱালা দেখাই দিয়ে তেতিয়াও তেখেতে নিজৰ মততে অটল থাকিব আৰু তেখেতে ক'ব যে এইবিলাক চব মুল্লাৰ কিতাপ হয় মই এইবিলাক নামানো গতিকে মই এই কথাষাৰ চাবিত কৰিবৰ কাৰণে সেই কথাষাৰ প্ৰমাণ কৰিবৰ কাৰণে কোনো মোলাৰ কিতাপৰ পৰা মই আজি ৰেফাৰেঞ্চ নিদিওঁ আজি আল আজহাৰ বিশ্ববিদ্যালয়ৰ এগৰাকী প্ৰাক্তন সন্মানীয় শ্বেখুল আজহাৰ আ শ্বেখ আদুক্তুৰ ছয়দ মহম্মদ আদ তান্তাবি ৰহমত আলহী তেখেতৰ তফচিৰৰহে ৰেফাৰেঞ্চ দিম আৰু আমি সকলোৱে জনা উচিত যে সন্মানীয় শ্বেখ তান্তাবি আৰু ৰাহমত আলহী কোনো সৰু সুৰা আলিম নহয় তেখেত শ্বেখুল আজহাৰ হয় আৰু যিসকলে নাজানে শ্বেখুল আজহাৰ এই যিটো উপাধি হয় এই উপাধিটো কাক দিয়া কাক দিয়ে আল আজহাৰ বিশ্ববিদ্যালয়ে তো তেওঁলোকৰ জ্ঞাতাৰ্থে মই জনাই দিওঁ যে আল আজহাৰ বিশ্ববিদ্যালয়ৰ ইছলামী যিসকল বিশেষজ্ঞ হয় সকলো ইছলামী পণ্ডিতৰ যিজন আটাইতকৈ বিজ্ঞ হয় যিজন আটাইতকৈ চুপেৰিয়ৰ অথৰিটি হয় আল আজহাৰ বিশ্ববিদ্যালয়ৰ তেখেতক আল আজহাৰ বিশ্ববিদ্যালয়ে শ্বেখুল আজহাৰ উপাধিটো দিয়ে তেখেতক আল ইমামল আকবৰ বুলিও কোৱা হয় যে গ্ৰেণ্ড ইমাম আৰু শ্বেখ তান্তাৱি ৰাহমতাহলিহী অফিচিয়েলি নাইনটিন নাইনটি ছিক্সৰ পৰা আই থিংক টু থাউজেণ্ড টেনলৈকে তেখেত শ্বেখুল আজহাৰ আছিলে এতিয়া আহক চোৰাই বাকাৰাৰ চৌত্ৰিছ নম্বৰ আয়তত আল্লাহ তবাৰক ৱালাই কি কৈছে আৰু এই আয়তৰ ব্যাখ্যাত শ্বেখ তন্তাৱি ৰাহিমা তালাই কি লিখিছে আল্লাহ তবাৰক ৱালাই ইশাদ কৰিছে আজুবুল্লাহিমিনিম ৱাইছ অৰ্থাৎ আল্লাহ তবাৰক ৱতালে আল্ল ৰসুল্ল আলিচাল্লামক এষাৰ কথা কৈছে যে নবি আপুনি সেই ৱাকেয়াটো সেই কাহিনীটো স্মৰণ কৰক যেতিয়া মই সকলো ফৰিষ্টাক কৈছিলোঁ এইটো আদেশ দিছিলোঁ এইটো হকুম কৰিছিলোঁ যে তোমালোক সকলোৱে আদমক চেজদা কৰা আৰু তাৰপিছত সকলো ফৰিষ্টাই আদমক চেজদা কৰিলে তো এই আয়াতৰ তফচিৰত আৰু ব্যাখ্যাত شيخ تنتاوي رحمه الله تعالى تختار زخان تفسير الكتاب التفسير الوسيط تتاتي آيات تور بكها قريب والسجود لغة التظلل والخضوع مع انخفاض بانحناء وغيره وخص في الشرع بوضع الجبهة على الأرض بقصد العبادة তেখেতে লিখিছে চাজিদা যিটো শব্দ ইয়াৰ দুটা অৰ্থ আছে এটা অবিধানিক অৰ্থ ডিক্সনেৰিকেল মিনিং আৰু এটা হৈছে জৰিয়তৰ পৰিভাষা আৰু চাজদাৰ অভিধানিক অৰ্থটো হৈছে এনেকুৱা কিছুমান কাম কৰা যিবিলাক কামৰ দ্বাৰা কোনোৱে নিজকে কাৰোবাৰ সন্মুখত সৰু সজায় অৰ্থাৎ নিজকে সেই বিশেষ ব্যক্তিজন বা সেই বিশেষ সত্বাটোৰ সন্মুখত নিজকে সৰু বুজাবৰ কাৰণে যিটো কাম কৰা হয় সেই কামটো লাগে মূৰ দৌৱাই হওক বা বেলেগ যিকোনো কামেই হওক যিকোনো প্ৰকাৰে কিবা এটা কাম কৰি পেলাই কাৰোবাৰ সন্মুখত নিজকে সৰু বুলি দেখুৱাব বিচৰা এই কৰ্মটোকে অবিধানিকভাৱে আৰবীত চাজেদা বুলি কোৱা হয় আৰু জৰিয়তৰ পৰিভাষাত চাজেদা কোৱা হয় كاروبار إبادتر ترنيو ترئ نزار كوبالوك زمينات لغاي دياله. الشيخ تنتابي رحمه الله تعالى لكي وللعلماء في كيفية السجود الذي أمر الله به الملائكة لآدم أقوال أرجحها أن السجود أن السجود المأمور به في الآيات يحمل على المعنى المعروف في اللغة أي أن الله تعالى أمرهم بفعل تجاه آدم يكون مظهرًا من مظاهر التواضع والخضوع له ضحية وتعظيمًا وإقرارًا له بالفضل دون وضع الجبهة على الأرض الذي هو عبادة إذ عبادة غير الله شرك ই তেখেতে লিখিছে হজৰততে আদম আলি ছলাতছালামক সাজদা কৰিবলৈ যিটো হুকুম কৰা হৈছিলে ফৰিষ্টাসকলক সেই সজদাটোৰ কেফিয়টো কি হয় অৰ্থাৎ সেই সাজদাটো সাজদা অভিধানিক সজদা আছিলে নে শ্বৰাই সাজদা আছিলে তেখেতে লিখিছে এই সম্পৰ্কীয় ওলমাসকলৰ মাজত বহুত ধৰণৰ মতামত আছে কিন্তু আটাইতকৈ ষ্ট্ৰং আৰু আটাইতকৈ শুদ্ধ যিটো মত হয় সেইটো হ'ল ইয়াত আল্লাহ তবাৰ কোৱা তালাই হজৰে আদমক চলে ই চজদা কৰিবলৈ কোৱা নাই ফলিষ্টসকলক বৰঞ্চ যিটো লোৱী সজদা হয় অৰ্থাৎ অভিধানিক যিটো অৰ্থ হয় সজদাৰ অৰ্থাৎ হজৰত আদম আলিহি ছলাত উচ্ছালামক সন্মান কৰিবলৈ কৈছে হজৰত আদম আলিহি এনেকুৱা এটা কাম কৰিবলৈ কৈছে যিটো কামৰ দ্বাৰা হজৰতে আদম আলিহি ছলাতছালামক সন্মান কৰা বুজায় যাতে হজৰেতে আদম আলিহি ছালাতোল্লামৰ ফজিলতটো প্ৰকাশ পায় বেলেগ মখলোকৰ সন্মুখত আৰু ইয়াত চেজদা দি পেলাই এইটো মোৰাদ নহয় যে ফৰিষ্টাসকলে নিজৰ কপালক হজৰেতে আদম আলিহী ইচ্ছালামৰ সন্মুখত নত কৰিছিলে কাৰণ এই এনেকুৱা কৰাটো ইবাদত হয় নিজৰ কপালক জমিনত লগোৱাটো বা তলত লগাই দিয়াটো কাৰোবাৰ সন্মুখত এইটোতো ইবাদত হয় আৰু ইবাদতৰ আৰু জাইৰুলাহৰ ইবাদতৰ পৰা অৰ্থাৎ আল্লাহৰ বাহিৰে বেলেগৰ ইবাদতৰ পৰা ফৰিষ্টাসকল পবিত্ৰ হয় ফৰিস্তাসকলে এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে আৰু তেখেতে একেবাৰে শেষত লিখিছে যে আহলে চুন্ন ওল জামায়তৰ সকলো ওলহামাৰ এই একেই মত এইটোৱেই মত যে কোৰণত যিটো চাজাদাৰ কথা কোৱা হৈছে এইটো অভিধানিক চাজাদাৰ কথাহে কোৱা হৈছে এইটো চৰাই চাজাৰ কথা কোৱা হোৱা নাই ইয়াৰ পিছত বোলো চোৰাই ইউচুফৰ এশ নম্বৰ আয়াত য'ত আল্লাহ তবাহাৰ ক'ত আয়লাক ইৰশাদ কৰিছে যে হজৰাতে ইউচুফ আলিহি ছলাতছালামে তেওঁৰ মাক বাপেকৰ কাৰণে তেওঁৰ মাক বাপেকক এখন উচ্চ আসনত বহুৱালে আৰু তাৰপিছত হজৰেতে ইউচুফ আলিহি ছলাত ওলালামৰ পৰিয়ালবৰ্গই তেখেতৰ সন্মুখত চেদা কৰিলে এই আয়তৰ তফচিৰত شيخ تنطبي رحمه الله تعالى لحسه وخر له سجدا أي خر يعقوب وأسرته ساجدين من أجل يوسف وكان ذلك جائزا في شريعتهم على أنه لون من الطحية وليس المقصود به السجود الشرعي لأنه لا يكون إلا الله تعالى يرتكت طبعا بالكيسه যে হজৰেতে ইউচুফ আলী সি চলাত ওলালামক সন্মুখত হজৰেতে য়াকুব আলী চলাত ওলালাম আৰু তেখেতৰ পৰিয়ালবৰ্গই যি চাজদা কৰিলে এই চাজদাটো তেওঁলোকৰ জৰিয়তত জাইজ আছিলে এই কথাষাৰ তেখেতে স্পষ্ট লিখিছে তো এই কথাষাৰৰ পৰা এইটোৱে অৰ্থ ওলাইছে যে আমাৰ জৰিয়তত এইটো জাইজ নহয় আৰু এইটো মই হাদিছ দি পেলাই প্ৰমাণ কৰিম যে শৰিয়তে মহম্মদিয়াত চাজদাই তাজিমি অৰ্থাৎ কাৰোবাৰ সন্মানৰ কাৰণেও চাজদা কৰা এইটো হাৰাম হয় জাইজ নহয় তো শ্বেখ তান্তাবি ৰাহিম্লাহ তাৰে লিখিছে যে হজৰেতে ইউচুফ আলি ছালামৰ জৰিয়তে এইটো জাইজ আছিলে আৰু তাৰপিছত তেখেতে লিখিছে যে এইটো এটা চালামী দিয়াৰ নিচিনাহে যেনেকৈ কোনোবা ৰাষ্ট্ৰপ্ৰধান যদি কোনোবা এখন দেশলৈ যায় কোনোবা এখন বেলেগ দেশৰ ৰাষ্ট্ৰপ্ৰধান তেখেতক গাৰ্ড অফ অনাৰ দিয়া হয় তেখেতক সন্মান দিয়া হয় তেখেতক চেলিউট দিয়া হয় তো ঠিক তেনেদৰে এয়াও ইয়াতো চাজদাৰ দ্বাৰা সেই তেনেকুৱা এটা সন্মানেই মূৰাদ হয় কাৰণ যিটো চেৰে চাজদা হয় ইয়াত শ্বেৰে চাজদাটো মোৰাদ নহয় কাৰণ শ্বেৰে আই চজদা অৰ্থাৎ কাৰোবাৰ সন্মুখত নিজৰ কপাল কাৰোবাৰ সন্মুখত নট কৰা নিজৰ মাথা নট কৰা এইটো আল্লাহৰ কাৰণে হয় একমাত্ৰ আল্লাহৰ কাৰণে হয় আল্লাহৰ বাহিৰে কাৰো সন্মুখত নিজৰ কপাল আৰু নিজৰ মাথা নট কৰাটো জাইজ নহয় এইবিলাক মাজা এখন হাদিচৰ কিতাপ আছে ايه كتاب الخنور حديث نمبر تبون 1853 برد حديث إمام ابن ماجه رحمه الله تعالى إذن ايه نقول عن عبد الله بن أبي أوفى رضي الله تعالى عنه قال لما قدم معاذ من الشام سجد للنبي صلى الله عليه وآله وسلم قال ما هذا يا معاذ قال أتيت الشام فوافقتهم يسجدون ل... لأساقفتهم وبطارقتهم فوددت في نفسي أن نفعل ذلك بك فقال رسول الله صلى الله عليه وآله وسلم فلا تفعلوا فإني لو كنت آمرا أحدا أن يسجد لغير الله لأمرت المرأة أن تسجد لزوجها حضرت عبد الله <سؤال> ابن ابي اوفا تخته اي حديث تو بيان كريسه تخته كويس ديتيا حضرت معاذ رضي الله تعالى عنه اذن صحابي هو جليل القدر صحابي اذا تخته شام لخور برا پورا غوري تخته الله رسول صلى الله عليه وسلم سجدا كري تو الله رسول صلى الله عليه وسلم حديثه جي معاذ يا تومي كي يا تومي كي كويلا حضرت معاذ رضي الله تعالى عنه كويس যে মই যেতিয়া শ্ৰামত গৈছিলোঁ তেতিয়া মই তাত মানুহবিলাকক দেখিছিলোঁ যে তেওঁলোকে তেওঁলোকৰ যিসকল পণ্ডিত হয় ধৰ্মীয় যিসকল পণ্ডিত আৰু তেওঁলোকৰ যিসকল ৰাষ্ট্ৰপ্ৰধান হয় মুখিয়াল হয় তেওঁলোকক তেওঁলোকে চেজদা কৰে তেওঁলোকৰ সন্মানাৰ্থে তো মই ভাবিলোঁ যে এই সকলো মুখিয়াল আৰু এই সকলো পণ্ডিততকৈ আপুনি বেছি যোগ্য হয় যে আপোনাৰ সন্মুখত চেজদা কৰা যাওক গতিকে মই আপোনাৰ সন্মুখত চেজদা কৰিলোঁ তেতিয়া আল্লাহ ৰসুল্লাল্লাহি হিব্লামে কি ক'লে ফালে এটা ফকাই লওঁ যে এই মহাজ আজি আজিৰ পৰা তুমি এনে কাম কেতিয়াও নকৰিবা আৰু তাৰপিছত আল্লাহ ৰচুল্লাহল হিবাল্লামে কৈছে যদি কোনো মানুহক মই চাজদা কৰাৰ ইজাত যদি দিলোঁ হয় তেনেহ'লে তেনেহ'লে মই মহিলাসকলক ক'লোঁ হয় যে তেওঁলোকে তেওঁলোকৰ পুৰুষসকলক যাতে চাজদা কৰে কাৰণ আল্লাহ এটা বাৰে কটা এলাই পুৰুষসকলৰ হক ৰাখিছে মহিলাসকলৰ ওপৰত কিন্তু যিহেতু কোনো মানুহে কোনো মানুহক সজদা কৰা জাইজ নহয় গতিকে আল্লাহ ৰচুল ছাল আলহী বাছ্লামে এনে কাম কৰাৰ পৰা হজৰততে মহাজক বাধা দিছে ঠিক সেইদৰে আৰু এখন হাদীচৰ কিতাপ আছে আব ছন আবি দাউদ তাত ইমাম আবু দাউদ ৰহমতুল্লাহ একৈছশ চল্লিছ নম্বৰ হাদীচ টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফৰ্টি তাতে তেখেত নকল কৰিছে আইন فرايتهم يسجدون لمرزبان لهم فقلت رسول فقلت رسول الله صلى الله عليه واله وسلم احق ان يسجد اي يسجد له قال فاتيت النبي صلى الله عليه واله وسلم فقلت اني اتيت الحيره فرايتهم يسجدون لمرزبان لهم فانت يا رسول الله احق ان نسجد لك قال ارايت لو مررت بقبري اكنت تسجد له قال قلت لا قال فلا تفعلوا لو كنت امرا احدا ان يسجد لاحد لامرت النساء ان يسجدون لازواجهن لما جعل الله لهم عليهن من الحق হজৰত কায়েছ বিন ছায়েদ ৰাহো তেখেতে বৰ্ণনা কৰিছে যে তেখেতে এবাৰ হীৰা নামৰ জেগালৈ গ'ল তেখেতে তাত দেখিলে যে সেই জেগাডোখৰৰ মানুহখিনিয়ে তাৰ যিসকল মুখিয়াল আছে চৰ্দাৰসকল আছে তেওঁলোকক চজ্জা কৰে নিজৰ নিজৰ চৰ্দাৰবিলাকক তেওঁলোকে চজ্জা কৰে তেতিয়া কয়েছ বিন ছদ্লাহু ভাবিলে যে এই সকলো চৰ্দাৰতকেতো আল্লাহ ৰসুল্ল আলিআলিচাল্লাম বেছি হকদাৰ হয় যে আল্লাহৰ নবী চজ্দা কৰা যাওক ত' যেতিয়া তেখেত উভতি আহিলে তাৰ পৰা তো আল্লাহ ৰচুল্লাহ আলহী বাছ্লামক এইষাৰ কথা ক'লে যে মই হেৰা চহৰত গৈছিলোঁ তাত দেখা পালোঁ যে তাৰ মুখীয়ালসকলক তাৰ জনসাধাৰণে চেষ্টা কৰে তো আপুনিতো বেছি শব্দাৰ হয় আপোনাক আপোনাক সন্মুখত আপোনাক সন্মুখত ৰাখি আমি আপোনাৰ চেষ্টা কৰিম তো আল্লাহ ৰচুল ছালহি ছেল্লামে এই চাহাবিজনক ক'লে যে যেতিয়া তুমি মোৰ কবৰৰ সন্মুখেদি পাৰ হৈ যাবা তেতিয়া তুমি মোৰ কবৰক চেজদা কৰিবা তেতিয়া চাহাবিজনে ক'লে যে এইটোতো কেতিয়াও নকৰোঁ মই আপোনাৰ কবৰক কেতিয়াও চাজদা নকৰোঁ এতিয়া আল্লাহ ৰস্লাহ আলিচ্লামে ক'লে যিদৰে মোৰ ইন্তেকালৰ পিছত তোমালোকে কবৰক চজদা নকৰা ঠিক সেইদৰে মোৰ জিন্দা থকা অৱস্থাটো তোমালোকে মোক চেজদা নকৰিবা ইয়াৰ পিছত আল্লাহনবীয়ে ক'লে যে যদি মই কোনো ব্যক্তিক চাজদা কৰিবলৈ ইজাজত দিলোঁ হয় তেনেহ'লে মই মহিলাসকলক ক'লোঁ হয় যে তোমালোকে তোমালোকৰ স্বামীসকলক তোমালোকৰ পুৰুষসকলক তোমালোকে চেষ্টা কৰা কাৰণ মহিলাসকলৰ ওপৰত পুৰুষসকলৰ বহুত বেছি শক আছে ইয়াৰ পিছত মুস্নাদে আহমেদৰ এটা বহুত দীঘলীয়া হাদীচ ষোল্ল হাজাৰ ছশ চৈধ্য নম্বৰ হাদীচ দীঘলীয়া হাদী হোৱাৰ কাৰণে মই হাদীটোৰ প্ৰথম অংশখিনি স্কিপ কৰি দিছোঁ ইয়াতে এটা ওটে আল্লাহ ৰছুল ছালহি আছাল্লামক চেষ্টা কৰিছিলে এটা বিশেষ ৱাকে আছে ইয়াৰ পিছত গোটেই সাদিচটো মই নকওঁ ত' সেই ওটে চাজদা যেতিয়া কৰি দিলে তেতিয়া চাহাবাই কাৰামসকলে উতৰ সেই চাজদা কৰাৰ আমলটোক দেখি সেই ওটোৱে আল্লাহনবীক চাজদা যেতিয়া কৰি দিলে তেতিয়া চাহাবাই কাৰামসকলে প্ৰশ্ন কৰিলে ইয়াৰ অসুৰ অল্লাহ হায়ি হি বহি মেথোন লেত আঁকিলো তচ দুদো লেক ৱান হেনো না আঁকিলো ফেনা হেনো আন নক চাহাবাসকলে যেতিয়া তেতিয়া আল্লাহ ৰচুল ছাল্লামক ক'লে যে এই আল্লাহৰ ৰচুল সেই আল্লাহৰ নবী এই যিটো উত আপোনাৰ সন্মুখত চেজা কৰিছে ইয়াৰতো আঁকল নাই ইয়াৰতো মন মজ ইয়াৰতো মগজু নাই ইটো চিন্তা কৰিব নোৱাৰি ইয়াৰ ভবা শক্তি নাই ইটো ইটো জন্তু হয় আৰু আমি মানুহ হয় আৰু আমাৰ ভবা শক্তি আছে গতিকে আমি বেছি হকদাৰ হয় যে আমি আপোনাক চেজদা কৰিম তো এই চাহাবাই কাৰামৰ এই কথাষাৰ শুনি পেলাই الله رسول صلى الله عليه وسلم فقال لا يصلح لبشر أن يسجد لبشر لو صلح لبشر أن يسجد لبشر لأمارة المرأة أن تسجد لزوجها من عظم حقه عليها الله رسول صلى الله عليه وسلم قال إذا كنوا مانوها كنوا مانوها কোনো মানুহৰ কাৰণে কোনো মানুহক চাজা কৰা এইটো জাইজ নহয় আৰু যদি মোৰ চৰিয়তত এইটো জাইজ হ'লহেঁতেন তেতিয়াহ'লে মই মহিলাসকলক ক'লোঁ হয় যে তোমালোকে তোমালোকৰ পুৰুষসকলক চাজা কৰা কাৰণ তেওঁলোকৰ বহুত হক আছে তোমালোকৰ ওপৰত তো এই গোটেই সাদীচসমূহৰ পৰা কি বুজা গ'ল যে চৰিয়তে মহাম্বেদিত কোনো ব্যক্তিয়ে কোনো ব্যক্তিক চাজা কৰাটো এইটো মুঠেও জাইজ নহয় কিন্তু ইবাদতৰ নিহতো দূৰৰ কথা যদি তাজিমী সাজদা হয় অৰ্থাৎ কাৰোবাৰ সন্মানাৰ্থে যদি সাজদা কৰে তেতিয়াও জায়জ নাই কাৰণ ৰচুল্লা চাল্লাহ আলি হিবাল্লামৰ ইবাদত কৰাৰ নিয়তেৰে চাহাবাহকে সাজদা কৰাৰ ইজাজত বিচৰা নাছিলে আল্লাহৰ নবীক সন্মানাৰ্থে চাজদা কৰাৰহে চাহাবাহকলে ইজাজত বিচাৰিছিলে কিন্তু আল্লাহৰ ৰসুল্লাল্লাহি হিবাল্লামে এই কামটোক মনা কৰিলে আৰু শ্বেখ হ'ল আজহৰ শ্বেখ তান্তাৱি ৰহমত আলহীয়েও চোৰাই ইউচুফৰ সেই এশ নম্বৰ আয়াতৰ তফচিৰত এইটো কথাকে লিখিছিলে যে হাজৰেতে ইউচুফ আলিহিমৰ জৰিয়তত এইটো জাইজ আছিলে এই আমলটো কিন্তু আমাৰ জৰিয়তে এই কামটো মুঠেও জাইজ নহয় তো তেখেতে নিজৰ এটা মত প্ৰমাণ কৰিবৰ কাৰণে নিজৰ যিটো ভ্ৰান্ত এটা ৰায় হয় সেই ৰায়টোক এষ্টাব্লিছ কৰিবৰ কাৰণে কুৰাণক ব্যৱহাৰ কৰে আৰু কুৰাণক নিজৰ মতে ব্যৱহাৰ কৰিব বিচাৰে আজহাৰী ডাঙৰীয়া এইটো বহুত ডাঙৰ বেমাৰ হয় যদি তেখেতৰ সিম্মত আছে তেনেহ'লে শ্বেখুল আজহাৰ শ্বেখ তান্তাবি ৰাহমত আলিহীৰ এই কথাষাৰৰ বিৰোধিতা কৰি তেখেতে দেখাওক আৰু এই যে তিনিটা হাদীচ ক'লোঁ এই হাদীশকেইটাৰ তেখেতে বিৰোধিতা কৰি দেখাওক তেখেতক চেলেঞ্জ হয় মোৰ আৰু মনত ৰাখিও আজি মই কোনো মুল্লাৰ কিতাপৰ হাৱালা দিয়া নাই ৰেফাৰেঞ্চ দিয়া নাই তেখেতৰ তেখেতে যিখন আল আজহাৰ বিশ্ববিদ্যালয়ৰ পৰা পঢ়ি আহিছে সেইখন বিশ্ববিদ্যালয়ৰ আটাইতকৈ বিজ্ঞ যিজন আলিম হয় শ্বেখ উল আজহাৰ যাক কোৱা হয় তো তেখেতৰ তফচিৰৰ পৰা মই ৰেফাৰেঞ্চ দিছোঁ যদি তেখেতৰ সিম্মতা আছে দম আছে তেনেহ'লে শ্বেখ তান্তাবি ৰহমত আলহীৰ এগেইনষ্টত তেখেতৰ বিৰোধিতা কৰি দেখাওক আৰু সেই লাইফটোতে তেখেতে খুব উফাইডাং মাৰি পেলাই এটা কথা কৈছে যে তেখেতে হেনো বিছ ত্ৰিছটা লাইব্ৰেৰী খাই থৈছে অৰ্থাৎ বিছ ত্ৰিছটা লাইব্ৰেৰী তেওঁ পঢ়ি থৈছে আমিতো বিছ ত্ৰিছটা বাৰু লাইব্ৰেৰী খোৱা নাই আমি কেইখনমান কিতাপহে আল্লাহৰ ফজলত পঢ়িছোঁ কিন্তু সেই সামান্য অধ্যয়নৰ পাছতো আমাৰ সন্মুখত এই হাদীচকেইটা আছে যিকেইটা সাদিচ মই ক'লোঁ কিন্তু তেখেতে বিছ ত্ৰিছটা লাইব্ৰেৰী খাই পেলাইও তেখেতৰ সন্মুখত এই হাদিচকেইটা নাই তেখেতে পাহৰি পেলালে সাদিচকেইটা আৰু কুৰাণৰ সেই আয়াতকেইটাৰ তেখেতে নিজৰ মৰ্জিৰ মোতাবিক তেখেতে তশ্ৰী কৰিবলৈ গ'ল তেখেতে ব্যাখ্যা কৰিবলৈ গ'ল তো ঔলাহবাৰ কোৱা তালৈ আমাক সকলোকে এনেকুৱা গুমৰাহ মানুহৰ পৰা আৰু এনেকুৱা গুমৰাহ কথা বতৰাৰ পৰা আমাক সকলোকে হেফাজত কৰক আৰু চহী দিন বুজাৰ তৌফিক দান কৰক আৰু চহী দিনৰ ওপৰত আমল কৰাৰ তৌফিক দান কৰক মুছলিম ৰাহিম